নমস্কাৰ সকলোকে আবেলি ৰামচেন্দুৰ প্ৰডাকশ্যনলৈ স্বাগতম জনাম আমি এটি নতুন পৰিকল্পনা হাতত লৈছোঁ অব্যক্ত অনুভূতিৰে প্ৰিয়জনলৈ লিখা নীলা সামৰ চিঠি আজিৰ নীলা সামৰ চিঠিখন আমালৈ পঠিয়াইছে যোৰহাট জিলাৰ পৰা জ্যোতিমণি মাহত্ব তেওঁ লিখিছে প্ৰতীক মোৰ মৰমৰ প্ৰিয়তম আশা কৰোঁ তোমাৰ ভালেই হৃদয়ত সাঁচি থোৱা মৰমবোৰ আজি নীলাখামৰ চিঠিৰ যোগেদি তোমালৈ বুলি প্ৰেৰণ কৰিছোঁ মৰমেৰে আঁকোৱালি ল'বা তোমাৰ কথাচোন মোৰ লিখিবলৈ আজি একো নাই হৃদয় সূন্য আজি তোমাৰ নীৰৱ অভাৱত চাই থাকোঁ প্ৰতিদিনে প্ৰতি নিশাই নাই যে তোমাৰ কোনো চায় ক'ত গ'লা তুমি ক'ত কেনেকৈ আছা আজি বহুত দিন হ'ল ইনবক্সত মেছেজ এটা দি থোৱা কিন্তু তাৰ উত্তৰ আজিলৈকে নাপালোঁ মই প্ৰতিটো পল প্ৰতিটো ক্ষণতেই মোৰ খবৰ ৰাখিছিলা তুমি প্ৰতিটো নিশাই পূজাকৰে কটাও দুটি নয়নৰ অশ্ৰুৰ বুজা ধি টানৰ কাৰটিয়ে লয় অৱশেষত গম পালোঁ তুমি আৰু এই পৃথিৱীত নাই সপোনবোৰত চেঁচা পানী ঢালি এই পৃথিৱীৰ পৰা আঁতৰি গ'লা তুমি সেইদিনা সেইদিনা মোৰ হৃদয়ে বহুত কান্দিলে কেৱল তোমাৰ বাবে অন্তৰত দি বোলা অজস্ৰ দুখ বেদনা বিষাদ মোৰ জীৱনৰ এটি প্ৰশ্ন ৰৈ গ'ল তুমি মোক কিয় এনে কৰিলা শেষ তুমি য'তে আছা ভালে থাকা সদায় আজিলৈ নীলাখামৰ চিঠিখন সামৰিল এটি তোমাৰ হৃদয় যেতিয়া